আহিল আকৌ ভাই ভনীৰ উৎসৱৰ দিন। ভাই ভনী সম্পৰ্ক হৈছে জোনাকৰ দৰে যিমান নহওক কাজিয়া, কিন্তু সম্পৰ্ক থাকে অটুট। তেওঁলোকৰ মাজত থকা মৰম লগা বান্ধোনৰ স্মৃতিত ৰাখী বন্ধনৰ বাবে আগ্ৰহেৰে অপেক্ষা কৰি আছে ভাতৃভক্তিসকল। এই উৎসৱে এজন ভাই ভনীৰ ইজনৰ প্ৰতি থকা মৰম, সুৰক্ষা, আনুগত্য, যত্ন আৰু দায়বদ্ধতাক সূচায়। ৰাখী মাথোন এটি ৰছীপিঠে ৰাখী মাথোন এডাল ৰঙীন সূতাই নহয়, ই হৈছে স্নেহৰ ৰঙেৰে ৰঞ্জিত আত্মীয়তাৰ বান্ধোন। মাজত মাত্ৰ কেইমাহ ঘণ্টাৰ অপেক্ষা, তাৰপিছত সমগ্ৰ দেশে পালন কৰিব ৰাখী বন্ধনৰ উৎসৱ। লামডিং বজাৰত দেখা পোৱা গৈছে বিভিন্ন ৰঙৰ ৰাখী। লামডিঙৰ সকলো দোকানতে এতিয়া উপলব্ধ ৰাখী। দেখা গৈছে বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ৰাখী। ৰাখী কিনাৰ কাৰণে ব্যস্ত হৈ পৰিছে সাধাৰণ ৰাইজ। আজিৰে পৰা মাত্ৰ বিক্ৰী আৰম্ভ, বিক্ৰীৰ সংখ্যা বাঢ়িব বুলি আশা প্ৰকাশ কৰে লামডিঙৰ দোকানীসকলে। বাজাৰটো ইমান ভাল নহয়, মোটামুটি চলি আছে। যোৱা বছৰৰ মতন এইবছৰ বাজাৰ নাই আৰু। মূল্য বৃদ্ধিৰ কিবা প্ৰভাৱ পৰিছে? মূল্য বৃদ্ধি বেছি হোৱা নাই, একেই আছে। এটকা দুটকা ডিফাৰেঞ্চ আছে, ৰাখি বেছি ডিফাৰেঞ্চ নহয়। আৰু কিমান কিমান দামৰ আছে? আছে 10 টকাতকৈ আৰম্ভ কৰি 100 টকা পৰ্যন্ত আছে পাৰ পিচ। গ্ৰাহক আহিছে? আহি আছে, টুক টাক, মানে যোৱা বছৰৰ নিচিনা নাই। দামটো ঠিকে আছে আমার জন্য, মোটামুটি এত বেশি না, এত ইয়েও না, সবকিছু ভালো আছে। রাখিটা খুব সুন্দর, আমাদের জন্য ভালো আছে, ভালো লাগছে। রাখি হচ্ছে আমাদের ভাই বোনের, আমরা উদযাপন করতে পারি, খুবই ভালো আমাদের আনন্দ লাগবে। কি আছে আমাদের জীবন, আর আমি এই যে কিনলাম রাখিটা, খুবই আমার থেকে পছন্দ হয়েছে। দামও খুব অসম আদিত্য, লামডিং।